অকল এই পাইপডালৰ দাম গাইজ 12,000তকৈ বেছি। চ' আপোনালোকে ভাবিব পাৰে এই চ' গাইজ আপোনালোকে চাব পাৰে এইডাল হৈছে হেডাৰৰ পৰা কানেকশ্যন হোৱা পাইপডাল। এই বেণ্ড পাইপডাল হৈছে হেডাৰৰ পৰা কানেকশ্যন হৈ থাকে। টপ স্পীড মানে উঠাও মানে বহুতে বেছি সহজ আৰু 140 150 মানে এনেকৈ উঠি যায় মানে আৰু পৰ বাৰে মানে যদি আপোনালোকৰ হৰ্চ পাৱাৰ কথা 15 থাকে তেনেহ'লে 16 হ'ব, নাইবা যদি 20 থাকে তেনেহ'লে 21 22 হ'ব, কেতিয়াবা 23 24 লৈকে হৈ যায়। চ' এইটোৱে আৰু মানে আপোনালোকে শ্লিপ অন লগাব নোৱাৰে, ডাইৰেক্ট মানে লগালে মানে ফুল চিষ্টেমে লগাব লাগিব, নাইবা সেই পাইপডাল যে আছে য'ত মানে হ'ল কি এই বেণ্ড পাইপডাল লগাব লাগে এইডাল। কিন্তু মানে তেনেকুৱা ধৰণৰ মই নকৰোঁ, কাৰণ মানে মই হ'ল কি বাইকখন মানে চ' গাইজ এইখন হৈছে বাইকখন। চ' বাইকখন মই উলিয়াই লৈছোঁ অলপ আগত। চ' আজি মোৰ লগত আছে এইডাল, আপোনালোকে দেখিছে ফুল চিষ্টেম ষ্টেইনলেছ ষ্টিল পুৰা বেণ্ড পাইপ আছে, আৰু লগতে আপোনালোকে দেখিব পাৰিছে AC প্ৰজেক্ট এক্সজষ্ট। ৰ'ব মই আপোনালোকক ওচৰৰ পৰা দেখাই দিছোঁ। চ' গাইজ আপোনালোকে চাব পাৰে এইডাল হৈছে হেডাৰৰ পৰা কানেকশ্যন হোৱা পাইপডাল। এই বেণ্ড পাইপডাল হৈছে হেডাৰৰ পৰা কানেকশ্যন হৈ থাকে। মানে মই আপোনালোকে এতিয়া ভালকৈ দেখাই দিছোঁ। সেইডাল মানে আপোনালোকে দেখিছেনে য'ত মানে বল্ট লাগি আছে, সেইটো মানে বোকাতে হয়তো আপোনালোকে চিনি পোৱা নাই চাগে ভালদৰে, কিন্তু এই য'ত মানে নাটটো লাগি আছে না, সেইটো হৈছে দুটা নাট আছে তাতে। চ' এতিয়া আপোনালোকে দেখিব হৈছে দুটা নাট আছে। চ' এইটা হৈছে হেডাৰৰ পাইপ। চ' R15 মানে হ'ল কি ইয়াত মানে কোনো ধৰণৰ মানে আপোনালোকে শ্লিপ অন লগাব নোৱাৰে, ডাইৰেক্ট মানে লগালে মানে ফুল চিষ্টেমে লগাব লাগিব, নাইবা সেই পাইপডাল যে আছে য'ত মানে হ'ল কি কেটালিটিক কনভাৰ্টাৰটো আছে, কেটালিটিক কনভাৰ্টাৰটো সেইটো মানে তাতে মানে কাটি মানে এই বেণ্ড পাইপডাল লগাব লাগে এইডাল। কিন্তু মানে তেনেকুৱা ধৰণৰ মই নকৰোঁ, কাৰণ মানে মই হ'ল কি বাইকখন মানে বহুতে বেছি ভাল পাওঁ। চ' তাৰ মানে হ'ল কি মই মানে এনে ধৰণৰ ষ্টক যিবিলাক মানে দামী পাৰ্টছ আপোনালোক মই জনাই দিছোঁ। এই যিডাল এক্সজষ্ট পাইপ আছে মানে ষ্টক যিডাল আছে বাইকৰ লগত অহা, এইডাল অকল এই পাইপডালৰ দাম গাইজ 12,000তকৈ বেছি। চ' আপোনালোকে ভাবিব পাৰে এইবোৰতো বহুতেই বেছি, আপোনালোকে কম দামতে পাই যাব, 5-6 হাজাৰ মানৰ ভিতৰত আপোনালোকে এনে ধৰণৰ কাষ্টম বেণ্ড পাইপ পাই যাব। চ' গাইজ আপোনালোকে চাব পাৰিছে মিটাৰটো মই অন কৰি দিছোঁ, গাড়ীখন মানে পূৰা অন কৰি দিলোঁ। চ' মই আপোনালোকে এতিয়া জনাম যে ফুল চিষ্টেম এক্সজষ্ট কিয় মানে লগাব নালাগে, ফুল চিষ্টেমে কওক বা শ্লিপ অনে কওক। কাৰণ ফুল চিষ্টেম নাইবা শ্লিপ অন লগালে আপোনালোকৰ ইন গিয়াৰ মানে যিটো মানে টপ স্পীড আছে সেইটো মানে একেবাৰে মানে খতম হৈ যায়, মানে একেবাৰে মানে বন্ধ হৈ যায়। মানে ইন গিয়াৰ টপ স্পীড মানে এইটো হৈছে গাইজ প্ৰত্যেকটো গিয়াৰতে মানে যিমানকৈ মানে গাড়ীখন মানে যায় ষ্টকত, সেইটো মানে টিউনটো মানে একদম মানে লৰি যায়, মানে চিষ্টেমটোৱে মানে পূৰা চেঞ্জ হৈ যায়। আপোনালোকে যিহেতু গম পাই যায় পূৰা মানে আপোনালোকক যিহেতু মই দেখাইছোঁ পূৰা মানে হেডাৰৰ পাৰে পূৰা মানে একদম এই মাফলাৰলৈকে মানে পূৰা মানে চেঞ্জ হৈ যায়, চিষ্টেমটোৱে মানে পূৰা চেঞ্জ হৈ যায়। ষ্টকত মানে গাইজ বহুত বেক প্ৰেছাৰ সৃষ্টি কৰিবৰ কাৰণে ইয়াত মানে হ'ল কি কেটটো লগোৱা থাকে, কেটালিটিক কনভাৰ্টাৰটো। আৰু এইবোৰতো আপোনালোকে গমেই পায় এইবোৰত মানে কোনো ধৰণৰ কেটালিটিক কনভাৰ্টাৰ নাথাকে, পূৰা মানে একদম ফ্ৰী ফ্ল' হৈ যায়, মানে পূৰা মানে গাড়ীখন মানে পূৰা মানে উশাহটো মানে এৰি দিয়ে, নিশা লৈ থাকে। কিন্তু মানে হ'ল কি আপোনালোকৰ হ'ল কি এয়াৰ ফিল্টাৰটো চেঞ্জ কৰিব লাগিব। যদি আপোনালোকে ফুল চিষ্টেম এক্সজষ্ট নাইবা শ্লিপ অন এক্সজষ্ট লগায় তেনেহ'লে আপোনালোকে ভাল মানে একদম দামী মানে পাৰফৰ্মেঞ্চ এয়াৰ ফিল্টাৰ লগাব লাগিব। এইটো মানে খুলি টেংকিটো খুলি তাৰপিছত যদি আপোনালোকে টিউন নকৰে, আৰু অসমতে আপোনালোকে গমেই পায় তেনেধৰণৰ মানে কোনো সুবিধা নাই য'ত নেকি আমি আমাৰ মানে স্পৰ্ট বাইকবিলাক মানে টিউন কৰিম, ইচিউ ফ্লেছ কৰিম বা ইচিউ ৰিমেপ কৰিম। চ' আপোনালোকে এটা কাম কৰিব পাৰে যে আপোনালোকে পিগি বেক ইচিউ লগাব পাৰে। পাৱাৰট্ৰনিক্সৰ আপোনালোকে নাম নিশ্চয় শুনিছে পাৱাৰট্ৰনিক, কিন্তু সেইবোৰ মানে হ'ল কি 19,000 কিমান বা তাৰ দামটোৱে লয়। চ' ইচিউ ফ্লেছ কৰিলে অলপমান বেছি যায়, 20-25 হাজাৰ মান যায়, কিন্তু সেইটো কৰিবৰ কাৰণে আপোনালোকে ইচিউ ফ্লেছ কৰিব লাগে। কিন্তু সেইটো আপোনালোকে অসমত কৰিব নোৱাৰিব এতিয়ালৈকে, পিছত হয়তো পাৰিব কিন্তু এতিয়া নোৱাৰিব। চ' সেইটোৱে প্ৰব্লেম গাইজ। যদি আপোনালোকে ইচিউ ফ্লেছ নকৰে তেনেহ'লে হ'ব কি মানে আপোনালোকৰ মানে ইন গিয়াৰ মানে টপ স্পীড নোহোৱা কি হৈ যাব। এতিয়া ধৰি লওক আপোনালোকে ফাৰ্ষ্ট গিয়াৰত যদি আপোনালোকৰ উঠে কথা যদি উঠিব লাগে ধৰি লওক 50 উঠে নাইবা 51 উঠে, তেনেহ'লে এইডাল লগোৱাৰ পিছত যিকোনো ধৰণৰ এক্সজষ্ট লগোৱাৰ পিছতে যদি আপোনালোকে টিউন কৰা নাথাকে, টিউনটো কোনে কৰে টিউনটো নকৰেগৈ আমাৰ এইপিনে। ত' টিউন নকৰাৰ পিছত আপোনালোকৰ হ'ল কি টপ স্পীডটো একেবাৰে কমি যাব। এই 251 যদি উঠিব লাগে সেইটো উঠিব 45 নাইবা 46 মান মানে কমি যাব। ছেকেণ্ড গিয়াৰত যদি আপোনালোকে উঠিব লাগে 71 তেনেহ'লে উঠিব 67 মান। চ' এনেদৰে মানে প্ৰত্যেকটো গিয়াৰৰ মানে টপ স্পীড কমি যায়। লগতে যদি এনেকৈ ষ্টক টিউনটোত যদি উঠিব লাগে, অৰ্থাৎ যিহেতু মোৰ এইখন BS4 হয়, চ' এইখন টপ স্পীড হৈছে আপোনালোকক মই কৈছিলোঁ এদিনাই 159 km/h হয়, মানে প্ৰায় 160 km/h। চ' এইটো বহুত বেছি হয়, কিন্তু
এক্সজষ্ট লগোৱাৰ পিছত যদি প্ৰপাৰ টিউনিং কৰা নাথাকে তেনেহ'লে সেই স্পীডটো কমি 151 নাইবা 153 মানতে একদম মানে শেষ হৈ যাব আৰু 53 54 মানতে চ' এইটোৱে গাইজ প্ৰব্লেম চ' গাইজ সন্ধিয়া হৈ গ'ল এতিয়া আৰু মোৰ মানে কেমেৰা মানে ল' লাইট পাৰফৰ্মেঞ্চ একেবাৰে বেয়া চ' আপোনালোকে হয়তো মোৰ মুখখনকো ভালদৰে দেখি নাপাব এতিয়া আৰু চ' এইটোৱে আৰু গাইজ আপোনালোকে যদি ফুল চিষ্টেম এক্সজষ্ট লগায় তেনেহ'লে নিশ্চয় টিউন কৰি ল'ব যদি টিউনটো আমাৰ ইফালে বেছি কৰিব নোৱাৰিব তিনিচুকীয়া নাইবা গুৱাহাটীৰ ফালে কৰে চাগে বহুত মানে তেনেধৰণৰ অট'মোটিভ শ্বপছ আছে যিবোৰ নেকি ECU ৰিমেক কৰে ফ্লেছ কৰে চ' তেনে কৰি ল'লে মানে তেতিয়াহে আপোনালোকে মানে ফুল চিষ্টেম এক্সজষ্টৰ যিটো মানে পাৱাৰ মানে ইনক্ৰিজ হোৱা কথা শুনা পায় আপোনালোকে ইউটিউবত নাইবা যিকোনো ধৰণৰ ইনষ্টাগ্ৰামতে হওক যে ফুল চিষ্টেম এক্সজষ্ট লগালে মানে পাৱাৰটো বাঢ়ে মানে পুৰা মানে টপ স্পীড মানে বাঢ়ে বাইকখনৰ হয়তো টপ স্পীড বাঢ়ি যায় সেইটো মানে তেতিয়াহে বাঢ়িব যদি আপোনালোকে মানে টিউনটো কৰি লয় যদি আপোনালোকে টিউন নকৰে তেনেহ'লে মানে বাইকখনৰ উল্টা পাৰফৰ্মেঞ্চ মানে কমেহে মানে পাৱাৰটো বাঢ়ে হৰ্চ পাৱাৰ বাঢ়ে মানে যদি আপোনালোকৰ হৰ্চ পাৱাৰ কথা 15 থাকে তেনেহ'লে 16 হ'ব নাইবা যদি 20 থাকে তেনেহ'লে 21 22 হ'ব কেতিয়াবা 23 24 লৈকে হৈ যায় চ' এইটোৱে আৰু যদি মানে টিউন কৰিলে তেতিয়া মানে আপোনালোকে মানে সেই পাৱাৰটো মানে ইউজ কৰিব পাৰিব মানে টপ স্পীড বাঢ়িব মানে স্পীড বাঢ়িব এক্সেলাৰেশ্যন বাঢ়িব এইটোৱে আৰু বাকী আপোনালোকে যদি মই আকৌ এনেধৰণৰ পূৰা মটৰ ব্লগ বনাম মানে এতিয়াতো বেমাৰটো মানে অলপমান কমিছে চ' সেইকাৰণে ভাবিলোঁ আজি এটা ভিডিঅ' বনাই দিওঁ কিন্তু অতি সোনকালে মই লৈ আহিম মটৰ ব্লগ চ' আপোনালোকে সেইবোৰ এনজয় কৰিব গাইজ চ' গাইজ আজি এতিয়া ৰাতিয়ে হ'ল চ' আপোনালোকে দেখিব পাইছে বাইকখন অলপমান অন কৰি দিলোঁ বাকী এতিয়া একো আৰু বেলেগ মডিফাই কৰাই নাই ষ্টক এক্সজষ্ট হৈ আছে চাৰিওপিনে কেৱল ষ্টক হৈ আছে আৰু ষ্টকে এতিয়া চলাই ভাল পাই আছোঁ আৰু মানে পূৰা মানে টপ স্পীড মানে উঠাও মানে বহুতো বেছি সহজ আৰু 140 150 মানে এনেকৈ উঠি যায় মানে আৰু চ' মই আনিম টপ স্পীডৰ ভিডিঅ' আনিম চ' আপোনালোকে নিশ্চয় ছাবস্ক্ৰাইব কৰি ল'ব চেনেলটো